এতিয়ালৈকে আপোনালোকে কুঁৱলীৰ ছয় নম্বৰ খণ্ডটিলৈকে শুনিলে আজি মই সাত নম্বৰ খণ্ডটি পঢ়ি দিম পাছদিনা আছিল দেওবাৰ ৰাতিপুৱা শুই উঠা দেৰি হ'ল শুই উঠি হাতত টুথব্ৰাছডাল লৈ অলপ ৰ'দ লওঁ বুলি আগফালে ওলাই গ'লোঁ যিহেতু নৱেম্বৰ মাহ আছিল ঠাণ্ডাও পৰিছিল ময়ো ৰ'দ লৈ লৈ ডাঠ ব্ৰাছ কৰিবলৈ ল'লোঁ ময়ূৰ নগৰৰ ৰাতিপুৱা পৰিৱেশটো সঁচাই বহুত ধুনীয়া ময়ূৰ নগৰ মানে বিহু য'ত থাকে মানে মমাইকৰ ঘৰ সেই ঠাইডোখৰৰ কথা কৈছে তাৰ ৰাতিপুৱা মানে পৰিৱেশটো খুব ধুনীয়া ডব্ৰাছ কৰা শেষ কৰি মুখ হাত ধুই মই চাহ খাবলৈ বহিলোঁ ডিপুদাই চাহ খাই আছিল আজি মোতকৈ আগতে উঠিলে তেওঁ মামীয়ে মোক দুটা বিস্কুটৰ সৈতে চাহকাপ দিলেহি আৰু মই চাহৰ জুতি লোৱাত লাগিলোঁ এনেও ৰাতিপুৱা চাহকাপ মোৰ বৰ প্ৰিয় বিভুৰ ব'ল আজি ক'ৰবাত ফ্ৰী হ'মগৈ ডিপুদাই ক'লে তেতিয়া মই ডিপুতাক ক'লোঁ ক'ত যাব যাওঁ ব'ল ক'ৰবাত আমি মানে দেওবাৰ দিনটো ঘৰত নাথাকোঁৱেই ক'ৰবাত নহয় ক'ৰবাত যাওঁৱেই ডিপুতা আৰু মই আজিও বাইকখন লৈ ওলাই গ'লোঁ ক'ত যাম নাজানো কিন্তু ওলাই গ'লোঁ দিনটোৰ কাৰণে সপ্তাহটোৰ এটা দিন অন্ততঃ এনেকৈ ফুৰিবলৈ পালে মনটো অলপ ভাল লাগে সপ্তাহটোৰ বাকী কেইটা দিন যেন নিজৰ বাবে নহয় বেলেগৰ বাবেহে সোমবাৰ পৰা শনিবাৰলৈ ঘৰৰ পৰা অফিচ আৰু অফিচৰ পৰা ঘৰ কৰি থাকোঁতে যায় কেৱল দেওবাৰটোহে নিজৰ বাবে জীৱনৰ সমস্ত ভালপোৱাবোৰ এই দেওবাৰটোতহে বিচাৰিবলগীয়া হয় সপ্তাহটোৰ দেওবাৰ দিনটোলৈ সকলোজন ব্যস্ত মানুহে অতি আগ্ৰহেৰে বাট চাই থাকে মানে এতিয়া বিহুৰ আৰু ডিপুদাৰ মানে আজি যিহেতু দেওবাৰ হয় ত' ডিপুদাৰো অফিচ থাকে বা বিহুৰো অফিচ থাকে তো সেইকাৰণে ছানডে কাৰণে তেওঁলোক দুই মানে দুয়োটাই মানে এটা ফুৰাৰ প্লেন কৰিছে ত' আজিলৈ ইমানেই আৰু নেক্সট পাৰ্টটোত তেওঁলোকে ক'ত ফুৰিবলৈ গৈছে ফুৰিবলৈ গৈ কি কি কৰিব মই সকলো পঢ়ি নেক্সট পাৰ্টটোলৈ মই খুব সোনকালে শিকি আছোঁ আৰু কাহিনীটো আপোনালোকৰ শুনি কেনেকুৱা লাগিছে প্লিজ কমেণ্ট কৰি জনাব থেংক ইউ